অসম চিকিৎসা মহাবিদ্যালয়ত কোভিড পজিটিভত এজন আৰক্ষী বিষয়াৰ মৃত্যু হয়। পুনৰ কোভিডে মূৰ দাঙি উঠিছে। ৰাজ্যৰ বিভিন্ন প্ৰান্তত কোভিড ৰোগী চিনাক্ত হোৱাৰ পাছতে আজি সোণাৰী এজন আৰক্ষী বিষয়াৰ কোভিড পজিটিভত মৃত্যু হয়। সামান্য জ্বৰ হোৱাত আৰক্ষী বিষয়া মনোৰঞ্জন ফুকনক যোৱা 14 জুলাইত সোণাৰীৰ ৰজাপুখুৰীস্থিত জিলা অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱাৰ পাছত পৰীক্ষাৰ অন্তত কোভিড পজিটিভ বুলি চিনাক্ত হোৱাত উন্নত চিকিৎসাৰ বাবে ডিব্ৰুগড়লৈ প্ৰেৰণ কৰা হয়। যদিও আজি চিকিৎসাধীন অৱস্থাতে ডিব্ৰুগড়ত আৰক্ষী বিষয়া মনোৰঞ্জন ফুকনৰ মৃত্যু হয়।